हेलो फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल आसामीज फूड लाभार्सले सकलोके पुनरबार स्वागतम जनाइছো। केতিয়াबा आमार स्पाइसी बा चटपटा किछुमान खाब इच्छा जाय। मैं भाबिलो আজি एग रोलके बनाओ और भाबिलो आपनलोकर सैते रेसिपिटो शेयर करा जाओक। आपनलोके निश्चय रेसिपिटो चाइ ভাল पाब और आशा करिছো आपनलोके भिडिओটো शेषলৈকে চাব और घरत এইদৰে एग रोल बनाय परिवेशन करिब। आहकसुन देरी नकरि मैं रेसिपिटो आरम्भ करू। যদি আপোনালোকে মোৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশনটো অন কৰি ল'ব এনেকুৱা ধৰণৰ ৰেচিপিসমূহ পাবলৈ। এগ ৰোল বনাবলৈ প্ৰথমে আমি ময়দাখিনি মঠি ল'ব লাগিব। তাৰ বাবে মই 2 কাপ পৰিমাণৰ ময়দা লৈছো আৰু ময়দাখিনি এইদৰে চালি লৈছো আৰু তাত অকমান নিমখ সোৱাদ অনুসৰি দি লৈছো আৰু লগতে 2 চামুচ ৰিফাইন তেল দি লৈ ভালদৰে সকলোখিনি সামগ্ৰী মিহলি কৰি লৈছো আৰু এইখিনি সামগ্ৰী ভালদৰে মিহলি কৰি ল'ব লাগিব। তেতিয়াহে আমাৰ ডোটো ভাল হ'ব আৰু যেতিয়া আমাৰ মিহলি কৰা হৈ যাব ভালদৰে আপোনালোকে ময়দাখিনি হাতত লৈ মুঠি মাৰি চাব আৰু দেখিব এটা লাডুৰ নিচিনা হাততে বান্ধ খাব আৰু ভাঙি দিলে এইদৰে ভাঙি যাব। এইখিনি সময়লৈকে আমি মিহলালে হ'ল। তাৰ পিছত অকণকে পানী যোগ কৰি আমি ময়দাখিনি মঠি লম আৰু তাৰ পিছত 10 মিনিটৰ কাৰণে ৰেষ্টত ৰাখি থম। তাৰ লগতে আমি অকমান বন্ধাকবিও এইদৰে ভাজি ল'ব লাগিব আৰু যদি আপোনালোকে ৰোলত কেঁচা খাব পাৰে তেতিয়া হলে কেঁচা ব্যৱহাৰ কৰিব পাৰে, যিকোনো ভেজিটেবল ল'ব পাৰে। মোৰ তাত বন্ধাকবি আছিল, মই সৰু সৰুকে কাটি এইদৰে বন্ধাকবি লৈ লৈছো আৰু কেৰাহীখন গৰম হোৱাৰ পিছত অকমান তেল দি বন্ধাকবিখিনি দি লৈ তাতে অকণমান নিমখ সোৱাদ অনুসৰি দি এইদৰে ভাজি লৈছো আৰু তাৰ পিছত মই এতিয়া ময়দাখিনি চেক কৰি লম হৈছে নে নাই। এইখিনি ৰেষ্টত ৰাখি থৈছিলো যিহেতু এয়া এইখিনি এতিয়া পুনৰবাৰ মুঠি এইদৰে 4 ভাগ কৰি লম। 4টা বনাম যিহেতু সেইবাবে মই 4টা ভাগত ভগাই লৈছো। আপোনালোকে যদি ইচ্ছা কৰে বেছিকে ল'ব ময়দা আৰু তেতিয়া বেছিকে বনাব পাৰিব আৰু তাৰ লগতে আমাক কণী লাগিব আৰু পিয়াজ লাগিব। এয়া পিয়াজখিনি মই এইদৰে মিডিয়াম আকাৰত কাটি লৈছিলো আৰু এইখিনি প্লেটত উলিয়াই লৈ তাত মই এতিয়া অকমান নেমু ৰস চেপি দিলম। নেমু ৰসখিনি দিলে আমাক খাবলৈ ভাল লাগে। এইখিনি অলপ স্পাইসি আৰু চটপটা এটা ফ্লেভাৰ আহিব আৰু অকমান নিমখো এড কৰিব পাৰে লগতে। আৰু যদি আপোনালোকে ব্লেক পেপাৰ খাই ভাল পায় জালুকৰ গুৰি অকমান ইয়াতে মিক্স কৰি দিব পাৰে। মই জালুকৰ গুৰি দিয়া নাই, আপোনালোকে ইচ্ছা কৰিলে দিব পাৰিব। এইখিনি মিহলি কৰা হৈ গ'ল। এতিয়া মই এইখিনি ৰেষ্টত ৰাখি থম আৰু তাৰ পিছত মই কণী এটা এইদৰে বল এটাত ভাঙি লৈছো আৰু এইখিনি কাটা চামুচ এটাৰে মিহলি কৰি লম আৰু তাৰ পিছত আমি এইখিনিও এইদৰে ৰাখি থব লাগিব আৰু যিখিনি আমি ময়দা লৈছিলো আৰু সেইখিনি আমি এতিয়া ৰুটিৰ আকাৰত বেলি ল'ব লাগিব আৰু বেলুতে আপোনালোকে ময়দা নহলে অকমান ৰিফাইন তেল ব্যৱহাৰ কৰিব পাৰে আৰু এইখিনি ৰুটিৰ আকাৰত বেলিলে হ'ল আৰু বেছি পাতল বেছি ডাঠ তেনেকুৱা নকৰিব, এটা মিডিয়াম টাইপত ৰাখিব লাগে। এইখিনি মোৰ এতিয়া বেলি লোৱা হৈ গ'ল। তাৰ পিছত মই তাৱা এখন লৈ লৈছো, তাত অকমান ৰিফাইন তেল দি লৈ এখন পৰঠা এইদৰে দি লৈছো আৰু তাৰ পিছত মই এইখিনি অকমান ভালদৰে ৰং এটা আহালৈকে আনটো সাইড এইদৰে ফ্ৰাই কৰি লম। এয়া দেখিছে এটা ধুনীয়া কালাৰ আহিছে, এনেকুৱা অৱস্থালৈকে কৰিলেই হ'ব। তাৰ পিছত এইখন উলিয়াই লৈ ৰাখি থম। তাৰ পিছত আৰু এখন মই ভাজি দেখুৱাম আপোনালোকক। এয়া আৰু এখন মই দি লৈছো আৰু এইখন অকমান ভাজা হোৱাৰ পিছত তাত কণী এটা ফেটি লৈ ওপৰৰে দি যাম। আপোনালোকে ইচ্ছা কৰিলে এক্সট্ৰাকে তলতো দিব পাৰে, দি লৈ তাৰ ওপৰত পৰঠাখন দি ভালদৰে ফ্ৰাই কৰি ল'ব পাৰে। মই এইদৰে কৰি দেখুৱাইছো আৰু এই কণীখিনি আকৌ ভালদৰে মিহলি কৰি সাইডেৰে মই দি লৈছো আৰু তাৰ পিছত লুটিয়াই লৈ আকৌ ভাজিছো আৰু ভাজাৰ পিছত এনেকুৱা ধুনীয়া কালাৰ এটা আহিছে আৰু আপোনালোকে চামুচেৰে এইদৰে হেচি দিলে গম পাব যে কণীখিনি ধুনীয়াকৈ ফুলি আহিব আৰু সেইখিনি অৱস্থালৈকে আমি ফ্ৰাই কৰিলে হৈ গ'ল। মোৰ গোটেইখিনি ভাজা হৈ গ'ল। এতিয়া মই এইদৰে উলিয়াই লৈছো আৰু তাৰ লগতে মই কাটি লোৱা পিয়াজখিনি আৰু লগতে অকমান কেঁচা জলকীয়া লৈ লৈছো। আপোনালোকে স্কিপ কৰিব পাৰে যদি জ্বলা নাখায় আৰু বন্ধাকবিখিনিও লগত লৈ লৈছিলো মই ভাজা আৰু সেইখিনি আপোনালোকে লগতে যদি বেলেগ কিবা ভেজিটেবল দিব বিচাৰে গাজৰ নহলে ক্যাপসিকাম হেও দিব পাৰে। এতিয়া মই
ৰোলখিনি আপোনালোকক মই ৰোল কৰি বা ফল্ড কৰি দেখুৱাম। এয়া প্ৰথমে মই এখন পৰঠা এইদৰে লৈ লৈছোঁ। তাৰ ওপৰেৰে অকণমান মই নিমখ দিছোঁ, আৰু যিহেতু মই আমলেটখনত বনাওঁতে নিমখ দিয়া নাছিলোঁ, এতিয়া মই পিঁয়াজ এইদৰে দি যাম। আৰু পিঁয়াজখিনি দিওঁতে মাজত দিব, আৰু অকণমান নেমু ৰস দিছোঁ আকৌ। সেইখিনি দিলে সোৱাদটো বেলেগ আহে, খাই ভাল লাগে। আপোনালোকে ঘৰত নিশ্চয় এইদৰে ট্ৰাই কৰি চাব। আৰু কেঁচা জলকীয়া অকণমান দিছোঁ, বেছি দিয়া নাই। আৰু এইদৰে আকৌ বন্ধাকবিখিনি ওপৰেৰে দিছোঁ। আৰু বন্ধাকবিখিনি আপোনালোকে আধা সিজোৱা কৰিলেই হ'ব। মই 70%ৰ পৰা 80% কৰিছোঁ। একদম গলাই দিলেও ভাল নালাগে। ওপৰেৰে আকৌ অকণমান পিঁয়াজ দিছোঁ। আৰু এতিয়া যদি আপোনালোকে বিচাৰে টমেটো চচ অকণমান দিব, আৰু যদি অলপমান জ্বলা খাই ভাল পায় তেতিয়াহ'লে আপোনালোকে চিলি চচো ব্যৱহাৰ কৰিব পাৰে। মই জ্বলা বেছি খাব নোৱাৰোঁ কাৰণে মই অকণমান চচে দিছোঁ। আৰু এইখিনি হৈ গ'ল। তাৰপিছত এইখিনি ফল্ড কৰিব লাগিব। আৰু ফল্ড কৰাটো একদমেই ইজি হয়। এয়া এইদৰে মেৰিয়াই ল'লে হ'ল। মেৰিয়াই লৈ তাত আপোনালোকে বাটাৰ পেপাৰ ইউজ কৰিব পাৰে। যদি বাটাৰ পেপাৰ নাথাকে যিকোনো পেপাৰ এইদৰে মেৰিয়াই লৈ পিছফালৰ অংশখিনিত এইদৰে সোমোৱাই দিলে হৈ গ'ল। এটা মোৰ বনোৱা হৈ গ'ল। এতিয়া মই আনটো আপোনালোকক কৰি দেখুৱাই আছোঁ। এয়া প্ৰথমে মই এইদৰে পৰঠাখন লৈ লৈছোঁ। মাজত আকৌ এইদৰে মই পিঁয়াজখিনি দিছোঁ, আৰু তাৰপিছত আৰু অকণমান নিমখ ছটিয়াই দিছোঁ, লগতে অকণমান জলকীয়া, তাৰপিছত অকণমান বন্ধাকবি দি লৈছোঁ এইদৰে, আৰু তাৰ ওপৰে আকৌ অকণমান পিঁয়াজ দিছোঁ, আৰু অকণমান চচ ব্যৱহাৰ কৰিম। আপোনালোকৰ ইচ্ছা অনুসৰি দিব। যদি ভাল নাপায় স্কিপো কৰিব পাৰে, কিন্তু চচটো দিলে খাবলৈ ভাল লাগে। এতিয়া মই ফল্ড কৰি দেখুৱাই আছোঁ। আপোনালোকে এই ধৰণে কৰিব পাৰিব, খুব ইজি হয়। এইখিনি মই মাজত লৈ হাতেৰে মেৰিয়াই লৈছোঁ। মেৰিয়াই লৈ কাগজটো যিকোনো কাগজ ব্যৱহাৰ কৰি, চাফা কাগজ হ'লেই হ'ল। মেৰিয়াই লৈ পেপাৰখন দি এইদৰে কৰি লৈছোঁ। এতিয়া ৰোলখিনি পৰিৱেশন কৰিবলৈ ৰেডি হৈ গ'ল। মই 4টা ৰোল বনাইছিলোঁ। আপোনালোকে ৰেচিপিটো ঘৰত নিশ্চয় ট্ৰাই কৰিব। এয়া ৰোলখিনি হৈ গ'ল। আপোনালোকে ৰেচিপিটো কেনে পালে নিশ্চয় মোক জনাব কমেণ্ট কৰি। আৰু ৰোলখিনি খাবলৈ খুবেই টেষ্টি হৈছিলে, যদিও মই বেছি ভেজিটেবল ব্যৱহাৰ কৰা নাই। আপোনালোকে ঘৰত যদি গাজৰ নহ'লে কেপচিকাম থাকে সেয়াও আপোনালোকে দিব পাৰে বন্ধাকবিৰ লগতে। খাই নিশ্চয় ভাল পাব। আৰু আমি ৰেষ্টুৰেণ্টতো ৰোল খায়ে থাকোঁ, আৰু ঘৰতো ৰোল এইদৰে সহজতে তৈয়াৰ কৰিব পাৰি। আপোনালোকে নিশ্চয় ট্ৰাই কৰিব। আৰু মই আপোনালোকক পৰিৱেশন কৰি এইদৰে দেখুৱাই দিছোঁ। খাবলৈ খুবেই টেষ্টি হৈছিলে। আজিলৈ আহিছোঁ। সকলোকে